নমস্কাৰ। আজি আপোনালোকক আমি এটা জেগাত লৈ যাম, যিটো জেগাত আমাৰ প্ৰত্যেকজন হয়তো ব্যক্তিয়ে অলপ অসুবিধা হয় চিনিবলৈ। এনেকুৱা এডোখৰ জেগাত য'ত আমাৰ গোলাঘাটত এটা খুব ঐতিহ্যপূৰ্ণ এটা স্মৃতি লুকাই আছে, য'ত দেওপাহাৰ বুলি কোৱা যায়। তো সেই পাহাৰখনলৈ আপোনালোক সকলোলৈকে মই স্বাগতম জনাইছোঁ। আমি ওপৰলৈ বগাবলৈ আৰম্ভ কৰিছোঁ। মই নাজানো ছাৰ ওপৰলৈ বগাব পাৰে নে নোৱাৰে, কেনেকৈ থৈ দিব লাগিব মই নাজানো। কিন্তু চব এয়া বৰু ছাৰ অলৰেডি এয়া বৰুৱা ছাৰ ভাগৰি লাগিলে, আৰু বৰুৱা ছাৰ অলৰেডি এয়া ৰখি গ'ল। বৰুৱা ছাৰ যাব নোৱাৰে, আমি তিনিজনে যাব লাগিব। ৰেচ, এখন এখন ৰেচ হয় জীৱনত, এটা ৰেচ ৰেচ ল'বলৈ আৰম্ভ কৰিছোঁ। ইয়াত ওপৰলৈ উঠিবলৈ বিচাৰিছোঁ আজি। মই আহিম আহিম ভাবোঁ, কিন্তু কোনোদিন আহিব নোৱাৰে। আজি প্ৰথমবাৰ আহিছোঁ, নামোতে আমি চিৰিয়েটি নামিম। আমাৰ উঠাইছিল দেখিছেনে, একদম ঘূৰাটো নিচিনাকৈ ইফালে ভৰ দি উঠিবলগীয়া হৈছে। তিনিজন জিকিছোঁ আমি, নাজানো কোনজন ভাবিবগৈ আৰু। কিন্তু মই ভাবোঁ যে মই জিকি যাম 100%, কাৰণ কেলে মই ৰেচ কৰিব বিচাৰোঁ। দেখিছে অঞ্জন ছাৰ ৰেচত সম্পূৰ্ণ লৈছে, আৰু বৰা ছাৰ যদি ফেলাৰ হৈ গ'ল, কাৰণ বহুত দূৰ থাকি আহিলে। এয়া কাটি ছাৰ ৰেচত, নাজানো কোনজন হাৰে। তো আপোনালোকে নিজে লাইভ দেখিব কোনজন থাকি যায়। আৰু এইখন এখন লাইভৰ ৰেচ ল'ব বিচাৰি আছোঁ। দেখিছে গৈ আছোঁ, আৰু কিমান যাব লাগিব মই নাজানো। প্ৰথমবাৰ আহিছোঁ ইয়ালৈ, উঠি কেনেকৈ খোজকাঢ়িছোঁ দেখিছে। আমি উঠি আহিছোঁ, বহুত দূৰ আহিছোঁ, আৰু হয়তো চাগে বহুত দূৰ যাব লাগিব। এয়া চাওক ওপৰলৈ কেনেকৈ যাবলগীয়া হৈছে। ৱাও, কেনেকৈ উঠি আছে, মজাকৈ উঠি আছে। এয়া কাৰ্ডি ছাৰ ৰেচত দৌৰি আহিছে। এইটো এটা ভাল ভিউ আছে, এনেকৈ ভাল এটা ভিউ আছে। ইয়াত বহুত তলৰ পৰা আহিছোঁ, আপোনালোক কেমেৰাকৈ মই দেখাব নোৱাৰোঁ ইমান তলত আছোগৈ। ইমান তলৰ পৰা আমি আহি আছিলোঁ। হয়, ইয়াত তলত দেখিছে গাড়ী গৈ আছে, মেইন ৰাস্তা। তাৰপৰা বহুত ওপৰলৈ আমি উঠি আহিলোঁ। যাওঁতে দি অলপ ষ্টাৰ্টিং কৰিম চিৰিয়েদি যাবলৈ। আমাৰ এজন ভাগৰুৱা হৈ গৈছে, বহি আছে দেখিছে এজন, আৰু এজন অলপ অলপ তাগৰা ঘূৰা আছে, অলপ থিয় ষ্ট্ৰং হৈ বহি আছে। আকৌ আমি আমাৰ গন্তব্যস্থান যাবৰ কাৰণে আমি ৰেডি হ'লোঁ। বিনা ৰেষ্টত আমি ওপৰলৈ গৈ থাকিম। লাইফত কিবা কৰিবলৈ হ'লে ৰিক্স ল'ব লাগিব জীৱনত। এই ৰিক্সটো আজি আমি লৈছোঁ, কিবা এটা শিকিছোঁ আজি, জাষ্ট এটা এক্সপিৰিয়েঞ্চ বঢ়াইছে। কাৰণ আমি এই জেগালৈ আমি কেতিয়াও অহা নাই, আজি প্ৰথমবাৰ আহিছোঁ। এয়া মূৰ্তিবিলাক লাহে লাহে ধুনীয়া সুন্দৰভাৱে কাটি গৈছে, চিহ্নবিলাকে বনাই ৰাখিছে। প্ৰত্যেকজন আমাৰ মোৰ লগত যিকেইজন আহিছিলে প্ৰত্যেকেইজনে হাৰিলে ৰেষ্টত, আৰু আহি আহি গন্তব্যস্থান মই পালোহি। সেয়া আহি গোটেই এৰিয়াটো যাব চাবৰ কাৰণে ট্ৰাই কৰিলোঁ, চালোঁ। বহুত ওখ এটা জেগা, মিনিমাম ইয়াৰ পৰা হৈছেগৈ 1000 ফুট তলত, মানে ওপৰলৈ আমি উঠি আহিলোঁ। এয়া বহুত সুন্দৰভাৱে পুৰণা কীৰ্তিচিহ্নবিলাক শিলেৰে অংকন কৰি ৰাখিছে ইয়াত। এয়া মেইন মন্দিৰ মূৰ্তি ভাগৰ হৈছে কি ভিতৰৰ দৃশ্যটো মই নাজানো। ইয়াত কোনো পূজাৰী নাই, ভগৱানৰ মানে কি ধুনীয়াকৈ কাটি ৰাখিছে দেখিছে। এইবিলাক চব শিলৰ হয়, গোটেইখিনি ষ্টেপ টু ষ্টেপ বনাই ৰাখিছে। প্ৰাচীন যুগৰ এইবিলাক কীৰ্তিচিহ্ন খুব খুব দিনলৈ সেই এনেকৈ ধৰণে থাকি যাব। আহি ৰেষ্টত মই জিকিলোঁ, চবতকৈ ওপৰত মই উঠিলোঁ, আৰু গোটেই ইয়াৰ ভিতৰৰ যিখিনি দৃশ্য চাবৰ কাৰণে মই ট্ৰাই কৰিলোঁ। আৰু সেইখিনিবিলাক কাটি ৰাখিছে, আৰু আহি আহি লাষ্টত জিকিলোঁহি মই এইটো জেগা। চিৰিয়ে যাবৰ কাৰণে আৰম্ভ কৰিছোঁ। আমি আহোঁতে একদম প্লেনত আহিছিলোঁ, এতিয়া আমি পুনৰ চিৰিয়েদি যাম, তললৈ নামি যাম। কাৰ্তিক ছাৰ কৈছে ইয়াত এডোখৰত 150 ফুট হ'ব। তো মই নাজানো, আমি আছোঁহি বাবা থান, মানে আমি তুমি পানী কাৰ কাৰণে আনিলা
তুমি ভাগৰি গৈছা নেকি আহোঁতে এচিৰ ওপৰত ভাগৰিছা এতিয়া তোমাক পানী খুৱাবলৈ কোনোবাই আকৌ পানী আনিব লাগিব ইয়ালৈ নহয় জানো তুমি কাৰোবাৰ কাৰণে পানী লৈ গৈছা আকৌ তোমাক পানী খুৱাবৰ কাৰণে কোনোবাই নিবহি লাগিব লগা নহয়নি ঠিক আছে যোৱা এতিয়া দেখিছে ইমান টল চুইট কিন্তু যাওঁতে খুব সাৱধান যাব লাগিব তেনেকৈ ধৰণে এ গৈ আছোঁ এতিয়া দেখিছে আমি যিমানটো আহিলোঁ বহুত তল নামি আহিলোঁ আৰু তল নামি গৈ থাকিব লাগিব এতিয়া নাজানো কিমান দূৰ যাব লাগিব গৈ থাকিব লাগিব এয়া কাৰ্তিক ছাৰ ৰণুৱা ঘূৰা হয় কিন্তু নামিবলৈ আৰম্ভ কৰিছে লাহে লাহে এ আহি আছে কিন্তু কাৰ্তিক ছাৰ মোৰ পিছে পিছে গৈছে কাপালৈকে কিন্তু যিমান যাব লাগিছিলে সিমান যাব নোৱাৰিলে আহক এ দেখিছে গৈ আছে কিন্তু সঁচাকৈ মানিব লাগিব দেখিছেনে ইমান দূৰ তল এতিয়াও মানুহজন নামিবলৈ বাকী আছে মানে ট্ৰাই কৰি আছে আমাৰ ৰঞ্জন ছাৰৰ অৱস্থা এয়া ইমান ভাগৰুৱা হৈছে বেগ লৈছে চব কেনেকৈ লৈছে এতিয়া ঠিক কৰিলে যে মানে নিজকে নমাব পৰা নাই বেগটো কিন্তু গাৰ পৰা নামি গৈছে এজনে টোটেল চি হিচাপ কৰিলে আপুনি কিমান চি পালে টোটেল হিচাপ কৰিছিলে হয় মই হিচাপ কৰি পালোঁ 224টা চি ৱাও একদম ওপৰৰ পৰা তললৈকে অ'কে